হাই কৈ দিয়া হাই হাই নমস্কাৰ সকলোকে তো মই একেবাৰে আজি এটা আনকমন প্লেজত আছোঁ আপোনালোকৰ কাৰণে ইমান দূৰ কষ্ট কৰি আহিছোঁ প্লাস আমাৰ কলেজৰ পৰা এটা পিকনিকৰ নিচিনা সেইকাৰণে আহিছোঁ তো আহিছোঁ যিহেতু তো আপোনালোককো লগত লৈ আনিছোঁ সেইকাৰণে মই যি যি চাওঁ আপোনালোকক দেখুৱাৰ কাৰণে ট্ৰাই কৰি আছোঁ চ' এতিয়া মহামায়া ধুবুৰী জিলাৰ যিটো ধুবুৰী জিলা আছে তো ধুবুৰী জিলাৰ মহামায়াত আছোঁ মহামায়া মন্দিৰৰ যিটো টপ ফ্ল'ৰ আছে মানে একেবাৰে হিলটোৰ যিটো পাহাৰৰ ওপৰত মেইন মন্দিৰটো তাতে মই আছোঁ থিয় হৈ আৰু তাৰ পৰা খোজকাঢ়ি যাই আপোনালোক নামি নামাৰ সময়ত আপোনালোকক ভিডিঅ'টো বনাই আছোঁ তো এতিয়া বলক আমি একদম ফাৰ্ষ্টৰ পৰা ভিডিঅ'টো চাওঁ তো চাওক আপোনালোকৰ কাৰণে যিখিনি কষ্ট কৰি আছোঁ মই তো প্লিজ আপোনালোকে মোৰ কাৰণে অলপ কষ্ট কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক যিসকলে কৰা নাই আৰু তো যিটো মন্দিৰ আছে মন্দিৰৰ যিটো মানে ৰাস্তা আছে যিহেতু মন্দিৰটো বহুত উচাত মানে পাহাৰৰ ওপৰত যিহেতু তাৰমানে সেইখিনি গন্তব্যস্থান পাইছোঁ আমি তো এতিয়া ইয়াৰে পৰা আমি ডাইৰেক্টলি ওপৰলৈ যাম তো আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈ বহুত মজা পাব গাইছ বহুত মজা পাব মই জীৱনতে এনেকুৱা পেলাইছোঁ তাহা নাই গাইছ তো আহি থাকক ফাইনেলি আমি গেট প্ৰৱেশ দুৱাৰখন পাৰ কৰিলোঁ তাৰপিছত আমি এইটো যিটো মেইন মন্দিৰখন এই মন্দিৰৰ আশে পাশে আছোঁ তো সেই চাইডে গণেশ আছে তো এইটো মেইন মন্দিৰ যিটো সেইটোত আমি যাই আছোঁ দে তাতে মই এটা বস্তু আপোনালোকক দেখাম যেনেকুৱা মজা আপোনালোকে কেতিয়াও দেখা নাই তাতে কি আছে ডাঙৰ এখন সাপ আছে যিটো যদি ৰিয়েলত আপুনি যদি ভাবে তো বহুত ভয় খাই যাব তো আমি সেইখিনিলৈকে যাই আছোঁ তো গাই চাওক মই ক'ত আছোঁ মই একদম সাপৰ সন্মুখতে আছোঁ আৰু সাপটাৰ কেইটা মুখ আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা মুখ আছে এটা কথা কি গাইছ এই সাপটোৰ ভিতৰত সোমাব পৰা দৰজা আছে তো আমি চাগে পাৰ্মিশ্যন লোৱা নাই যিহেতু মই বাহিৰৰ পৰা আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম তো বলক চাওঁ কি আছে তো গাইছ আমি যাই আছোঁ ইয়াৰ ভিতৰত যোৱাৰ এটা ৰাস্তা আছে মই লাৰি নাচাওঁ যিহেতু ভয় লাগে বহুত জোতাবিলাক খুলি লওঁ এইটো সাপৰ গাটো যিটো সম্পূৰ্ণৰূপে চিমেণ্ট বালিৰে বনোৱা হৈছে আৰু সন্মুখত বেলেগ বেলেগ ধৰণৰ মন্দিৰ আছে মন্দিৰ যিটো ঘণ্টিৰ শব্দ শুনি আছে এইটো বহুত ভক্তই মানে কি কৰি আছে তো আৰু এটা বস্তু গাই চাওক মানে মই ইয়াৰ আচল কাৰণটো একচুৱেলি নাজানো মানে গছত কিবা ধৰ্মীয় কাপোৰ এনেকুৱা ধৰণৰ মানে গছত বান্ধি থোৱা সেইটো মই একচুৱেল উদ্দেশ্যটো নাজানো ৰহস্যটো নাজানো তো মই ট্ৰাই কৰিম ইয়াৰ বিষয়ে এটা নতুনকৈ ভিডিঅ' বনোৱাৰ কাৰণে আৰু মোৰ সন্মুখতে আছে এটা মন্দিৰ য'ত পূজা বাচনা চলি আছে তো দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকে ভিডিঅ'টো তাক লৈ চাওক আজিৰ ভিডিঅ'টোত বহুত মজা মজা গাইছে একদম মজা মজা বস্তু আপোনালোকে দেখিব পাৰিব যিটো মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে দেখিব আৰু মোৰ লাইফতো মই প্ৰথমবাৰৰ কাৰণে দেখি আছোঁ তো এইটো এটা মন্দিৰ এইটো মন্দিৰ হয় আৰু মেইন যিটো মন্দিৰ আপোনালোকৰ সেইটো হয় তো আমি ভিতৰত যাম চাম এটা বস্তু চাম মানে ধুনীয়া তাতে বহুত ধৰণৰ চাকি জ্বলাই থোৱা আছে ধূপ জ্বলাই থোৱা আছে তো আৰু এটা বস্তু আপোনালোকক দেখাম যে ইয়াতে এটা সাৰ গৰু তো ইয়াতে সুন্দৰকৈ বনাই থোৱা আছে সেইটো আমি দেখাম তাৰপিছত ইয়াৰ তাত বহুত ধৰণৰ বান্দৰ আছে তো এইটো চাওক এইটো মন্দিৰটো হয় মই প্ৰথমবাৰ আহিছোঁ সেইকাৰণে ভালকৈ নাজানো তো চাওক আৰু এটা আপোনালোকক ভাল বস্তু দেখাই আছোঁ যে বান্দৰ আছে ইয়াতে আৰু আপোনালোকে এটা বস্তু চাওক ইয়াতে কি সুন্দৰকৈ মানে কি পূজা কৰে যে সেইবিলাক ধৰণৰ আছে তো এতিয়া আমি ওপৰৰ ফালে যাম ওপৰৰ ফালে কি আছে মানে এইটো চাম মানে আপোনালোকে আজিৰ ভিডিঅ'টোত এটা মানে ভাল এটা মানে আপোনালোকে যদি ঘূৰিব আহে এই বস্তুটো দেখা পাব এইখিনি বস্তু চাব পাৰিব যায়ে আছোঁ ওপৰত তো ওপৰত চাগে আৰু আমি কিবা আকৰ্ষণীয় বস্তু দেখা পাম আমাৰ এইবিলাক ষ্টুডেণ্ট হয় এইবিলাক চবে আহিছে তো হাঁ হাই দিয়া হাই কৰি দিয়া অঁ ক'ত আহিছা ধুবুৰী নহয় মই আমি ওপৰত যাই আছোঁ পাহাৰৰ একেবাৰে ওপৰত সেইকাৰণে বহুত কষ্ট হৈ আছে তথাপি আপোনালোকৰ কাৰণে অলপ কষ্ট কৰিব পাৰোঁ তো আপোনালোকেও মোৰ কাৰণে অলপ কষ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক এনেকুৱা এটা মানে ভ্ৰমণস্থলী পবিত্ৰ স্থান তাহাৰ কাৰণেও মানুহক অলপ সহায় সহযোগিতা কৰি দিয়ক যাতে সকলোৱে চাব পাৰে অঁ হাই কৰি দিছে
ধন্যবাদ থাকিল আপোনালোকলৈ। তো ওপৰত যাই আছোঁ আমি, গৈ আছোঁ আনি বাছি লগত আই এটা কৰি দিয়া চি এচ বি কৰি দিয়া আমাৰ লগতে আহিছে। তো আমি ওপৰত চাই আছোঁ, এইফালে এটা সৰুকৈ মন্দিৰ আছে নেকি, তো এইটো পূজা প্ৰাৰ্থনা কৰে। ওপৰত যাই আছোঁ আপোনালোকক ইণ্টাৰেষ্টিং কেইটামান বস্তু দেখাম। তো এটা বস্তু চাওক আপোনালোকে, ইয়াত এটা হনুমানৰ মূৰ্তি বনোৱা আছে সম্পূৰ্ণৰূপে, এটা চিমেণ্টৰ বহুত সুন্দৰকৈ বনোৱা আছে, মানে বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। তো চাই থাকক আপোনালোকে ভিডিঅ'টো, আৰু মোক বিশেষকৈ গাইড কৰি আছে হানিফ, ইয়াৰ ঘৰ ইয়াতে হয়। তো হানিফ ভাই একবাৰ হাই কৈ দিয়া। আমি ক'ত যাই আছোঁ এতিয়া? যিটো মহামায়া আছে, মহামায়া যিটো টপ, এতিয়া পাহাৰৰ হিল হিলত যিটো টপ আছে, সেইটো মন্দিৰ আছে, তাতে যাই আছোঁ। এতিয়া আমাৰ জি ডি এৰ ষ্টুডেণ্ট চেন্থিতা কষ্টিতা হাই হাই কৈ দিয়া, চেন্থিনা মহামায়াৰ একদম টপ ফ্লৰত আহি গৈছোঁ। টপ মানে টপ পাহাৰত পৰিছে, যিটো পাহাৰৰে ফ্লৰ দেখাইছোঁ। দোকানত সুন্দৰ সুন্দৰ ঘৰত সজোৱাৰ কাৰণে ফুল আছে, বাচ্চাৰ কাৰণে খেলাৰ সামগ্ৰী আছে। তো এইটো মন্দিৰ, তো আমি যাই আছোঁ টপ ফ্লৰ মানে একেবাৰে ওপৰৰ পৰা, আৰু মানে কি আমাৰ ৰাইট ছাইডে এটা ৰাস্তা আছে, তো আমি চাম যিহেতু এইটো মেইন মন্দিৰটো আপোনালোকৰ যিটো ওপৰত টপত যিটো মন্দিৰ এইটো, তো আমি ৰাইট ছাইডে যাই আছোঁ। মহামায়া যিটো ওপৰৰ পৰা আমি ৰাইট ছাইডে যাই আছোঁ চাম। তো প্ৰত্যেকটা ৰাস্তাৰ ছাইডত আপোনালোকে দেখিব পাব সুন্দৰকৈ ধুনীয়াকৈ সজাই থোৱা দোকান আছে, আপোনালোকে তাৰ পৰা ঘৰৰ সামগ্ৰীও ল'ব পাৰে, খেলাৰ সামগ্ৰীও ল'ব পাৰে বাচ্চাৰ কাৰণে, আৰু মেইনলি পূজা প্ৰাৰ্থনা কৰা বস্তু আপোনালোকে ইয়াৰ পৰা ল'ব পাৰে। তো মই এটা বস্তু ইয়াতে ফাৰ্ষ্ট দেখিলোঁ, ইয়াতে ফুচকাৰ দোকানটো ভাল লাগিছে, আৰু সৰু বাচ্চাবিলাকে পাহাৰৰ ওপৰৰ পৰা জিৰণি কক্ষৰ পৰা মই এটা আপোনালোকক বাহিৰৰ ফালৰ পৰা এটা মন্দিৰৰ এটা দৃশ্য আপোনালোকক দেখাই দিছোঁ। তো এইটো এটা মন্দিৰ হয়, এইটো মন্দিৰ মানে চাওক কিমান ধুনীয়া মন্দিৰ। তো যোৱাৰ সময়তে এটা মাত পালোঁ যে অলপ ঠাণ্ডা হৈ যাওক, তো ঠাণ্ডা হোৱাৰ কাৰণে আহিছোঁ। তো কি নাৰিয়েল, এইটো কি কৈছা, নাৰিয়েল কা জুইচ, নাৰিয়েল পানী, তো বহুত মানে হেল্থৰ কাৰণে বহুত ভাল হৈছে না। তো ৰাস্তাৰ মানে মন্দিৰত যোৱা ৰাস্তাৰ আগতে এটা মন্দিৰ আছে যিটো স্থাপিত হৈছিল 1300, আপোনালোকে চাওক 1331 চনত, ইমান বছৰ পুৰণা, মিনিমাম বহুত বছৰ পুৰণা। তো ইয়াতে কথা মানে ভয়ো লাগে, তো বহুত ইক' হয় চাউণ্ডটো আপোনালোকৰ, মানে যিটো কথা ক'ম সেইটো ইক' হয়, আৰু কুঁৱাত একচুৱেলি ইক' হয়। তো এইটো এইকাৰণে ৰাখিছে তাৰমানে অলপ মানে বহুত বছৰ আগৰ মানে কি কুঁৱা 1331 চনৰ কুঁৱা, বহুত বছৰ পুৰণি। চাওক চিৰি চাওক কিমান ওপৰত উঠিছিলোঁ জাষ্ট আপোনালোকৰ কাৰণে, আৰু আপোনালোকে যদি ছাবস্ক্ৰাইব নকৰে মোৰ আজিৰ কষ্টটো একেবাৰে অথলে যাব। আৰু হানিফ ভাই যে আমাক গাইড কৰি আছিল, সেই গাইড কৰা কষ্টটো অথলে যাব। তো হানিফ ভাইক আকৌ এবাৰ থেংক ইউ দিছোঁ, বহুত সহায় কৰি আপোনালোকক দেখুৱাৰ কাৰণে সুযোগ কৰি দিল। তো এতিয়া বোলকটো কৈ দিছোঁ।